নমস্কাৰ। আবৃত্তি কৰিবলৈ লৈছোঁ নৱকান্ত বৰুৱাদেৱৰ দ্বাৰা ৰচিত ধনশিৰিৰ দুটা স্তৱক। মোৰ হীৰাই হীৰাই শিৰ হীৰাই গ'ল ধনশিৰি, ডিমাৰ পাৰত আলাই আথানি আমা ডিমা আমাৰ পু পোৱালি। উজাই নে ভটিয়াই গ'লগৈ হাবুঙীয়া বৰা, হৈয়াঙে দৈয়াঙে জুলুকি জুলুকি পানী খুৱাই। মহঙৰ লোন তেজেৰে লুনিয়া, মৰঙীৰ ৰঙা ৰুমালে মচিব জানো। ৰজাৰ সাউদে গুৰ যুগনীয়া গাঁৱত শালেৰে মানুহ চেপে, ঢোলৰ বৰতি টানিলে ছিকিব ঢিলাকৈ থোৱা। পিৰিতি নিজৰাৰ থিয় গৰাটোত থাকিবা কিমান খোপনি ধৰি, হীৰাই হীৰাই শিৰ হীৰাই গ'ল ধনশিৰি। মোৰ হীৰাই হীৰাই শিৰ হীৰাই গ'ল ধনশিৰি, কাতিৰ কুঁৱলী ৰাতিৰ নাৱৰ টিঙত শুনো ৰেলৰ চেৱত মেথোন ওজাৰ ঢোল। মহ হাল বাই পাৰৰ বকৰাণিত গহৰা গজাই ভাগিল বৰুৱা ফুকন মখা, 19 ৰাধাৰ ডিঙিত বিৰহৰ হাৰমাল। এজনী উমাৰ ঘাম মুচোতেই মচ খালে শিৰৰ সেন্দুৰ, ৰঘুনাথে আৰু খহুলা ঘাটুৱে কাক কেনি নিলে পাৰ কৰি, হীৰাই হীৰাই শিৰ হীৰাই গ'ল ধনশিৰি। ধন্যবাদ।